ਦਿਨ ਹੈ ਮੂਨਾ ਪੁਟੀ ਹਾਂ ਹਾਂ ਤਾਂ ਹੈ ਬਹੁਤ ਫੇਮਸ ਹੈ ਸਨਾ ਰਘੁਪਤੀ ਖਾਨਾ ਜਾਣਾ ਤਾਂ ਸਭੇ ਗਾ ਕੇ ਕਹਦਾ ਸਾਲੀਵੇ ਸਭੇ ਰੀਲਸ ਬਣਾ ਸਿਆ ਹੈ ਯੂਲੀ ਜਾਮ ਬੇਬੀ ਜਾਮ ਮੈਂ ਦੋਨੋ ਇੱਕ ਜਾਮ ਖਰਤ ਬੁਤਾਮ ਮਾ ਦੁਬਾਈ ਨਾ ਮੈਂ ਮਿਲਾਉ ਖਰਤ ਤੇ ਬੁਜਾਮ ਤੂ ਮੂ ਹੈ ਆਹੀ ਲੈ ਭਤੀ ਦੀ ਮਾ ਥਾ ਬਪਾ ਹਾਂ ਆਪਨ ਖੇ ਮੇ ਲੈ ਗਏ ਸੇ ਪਹਲ ਲੋ ਮੈਂ ਮਗਸ ਤਾ ਉੜਾ ਜਹਾਸ ਨਾ ਹੈ ਜੇ ਇਹ ਕਨੇ ਹੈ ਮਮਾ ਪੇਨ ਠਕੇ ਗਾਮ ਸੰਭੂ ਭੁਲੇ ਹੁਦ ਹੈ ਗਾਵਾ ਅਰੇ ਦੁਪਿਆ ਭਤ ਤੁਮ ਐਕੋਂ ਦਾ ਦੇ ਮੁਕਿਆ ਬਣਾ ਬਲੇ ਕਸੇ ਰੰਗਲਾ ਤਾ ਤੇ ਸਬਜ਼ੀ ਬਣਾ ਬਲੇ ਕਸੇ ਰੰਗਲਾ ਆਲੂ ਭਜੀ ਤਬ ਤੇ ਗਲ ਗਲੀ ਲੱਭ ਬਣਾ ਬਲੇ ਕਸੇ ਤੇ ਸਰ ਹੈ ਗਿੰਬਲ ਕੋ ਬਲੇ ਕਸੇ ਤਾ ਰੰਗਲਾ ਕੋ ਟਿਬੂ ਖਾ ਬਹੁਤ ਮਜ਼ਾ ਲੱਗਿਆ ਤਾ ਇਸਨੇ ਹੁਕਾਰ ਨੇ ਭਜੀ ਖਾ ਤਾ ਤੇ ਸਰਾ ਕੋ ਰੰਗਲਾ ਬਕਲੀ ਚਿਨਿਉ ਅਬ ਧੁਨੀਆ ਕੇ ਰੋਡਾ ਮੇਲੀ ਥੋਈ ਦਿਮ ਸੇਕੀ ਨੀਰ ਭਜੀ ਆਪਨ ਬਣਾ ਖਾ ਪਾਇਨ ਨਹਲੇ ਬਸ ਚਟਨੀ ਬਣਾ ਖਾ ਬਲੇ ਬਹੁਤ ਟੇਸਟੀ ਲੱਗਿਆ ਤਾ ਅਮਾ ਘਰ ਦੇ ਰੰਗਲਾ ਕੋ ਖਾਈ ਦਲ ਹੈ ਨਾ ਖਾ ਅਬਕੀ ਰੰਗਲਾ ਗੁਤੀ ਰੰਗਲਾ ਬਕਲੀ ਰੰਗਲਾ ਆਗ ਰੰਗਲਾ ਫੁੱਲ ਰੰਗਲਾ ਪਤ ਸਭ ਖਾਣੀ ਹਾਂ ਐ ਸਲੀ ਇਹ ਪੰਘਾ ਤੁਮਾ ਕਾ ਗਾਰ ਧੁਲ ਨਾ ਤਾ ਕਿਨੋ ਕਹੇ ਆ ਤਾ ਝੁਲੂ ਪਾਈ ਇੰਧਾ ਕੇ ਮੈਂ ਹੁਮਾ ਪੰਘਾ ਆ ਤਾ ਹੈ ਭਗਾ ਰੱਗੀ ਦਾ ਨਕੇ ਹੈ ਉਲੀ ਆਇਲੋ ਨਾ ਖਬੀ ਦੇ ਦੇਖੀ ਬਕੀ ਬਾਸਨ ਲਾਗੇ ਇਹ ਭਗਾ ਹਲਾ ਪਾਈ ਨਾ ਉਲਾ ਬੋਆ ਦੱਗੀ ਦਾ ਸਹੀ ਦਾ ਲਾਗੇ ਬਕੀ ਜੋ ਹਮਾਰਾ ਦੱਖਲਾ ਥਕਿ ਲਹਾ ਹੈ ਨਾ ਤਾ ਦੱਖਲਾਂ ਥਕਿ ਬੀਆ ਭਲਗਾ ਥਕਿ ਬੀ ਖਬਲੇ ਬਾਬੀ ਪਿੰਹ ਬਲੇ ਬਾਬੀ ਬਾਸ ਵੈਸੀ ਆ ਖਹੀ ਚਿਕਨ ਦਲੀ ਹੈ ਬੁਨਾਈ ਹਵਾ ਦਾ ਆ ਰੰਗਲਾ ਤੋਂ ਨਾਮ ਨੇ ਕੀ ਹੈ ਰੰਗਲਾ ਕਾ ਪਤਾ ਨਾ ਨਾ ਦਾਹ ਖਾਨਾ ਦੁਖਾ ਲਗਾ ਲਵੀ ਪਰ ਦਾਹ ਕਾ ਕਾ ਹਟਾ ਧੁਲਿਓ ਗੰਬਨੀ ਕਾ ਖਾਬਾ ਨੀ ਕੀ ਗੰਬਨੀ ਕੋਈ ਦਿਓ ਟਾਟਾ ਨਿਮਕ ਪਾਣੀ ਕੁਲ ਕੁਲ ਕੋਈ ਲਕ ਨਾ ਹਲੇ ਖਾਏ ਆਸੁ ਗਰਮ ਪਾਣੀ ਖਾਦਾ ਖਾਸੁ ਤੁਲਕੀ ਖਾਸੁ ਹੈ ਮੌਜੂਦ ਲਗਾ গরম পানি হে ঘটিয়া ঘটিয়া গিলিছো এই হলো কাটো ভাল হয় না তাপসি আপু এন দিছে ভাত কিবা হুন গালা বানাবি দে বড় ভুক লাগিছে খাবা দি আমা বানাইছো বানানি আ গিয়া হে করঙ্গলা তো খাইলে হল এ বুইতে যাব সাংঘাতিক আছে মা কান্দা তো ভাল এ বুইতে সাংঘাতিক বস্তু হ্যালো মো পিছে কম না মই গা পা ধুয়াই নাই তিন দিন হৈ গল একেলাকে হে গা ধুয়া নাই এই নিধু গা সব কি হবা কাপিছে আমু মঙ্গল হে গা ধুমাই হ্যাঁ 1 সেকেন্ড না লাগে মু ভাত দি বলে 2 সেকেন্ড না লাগে মু খাবো দি বলে মু ডরে এজানি পাওয়া যদি তয় বিচারি সা সন রিস খুলি সা তয় রিস খুলি সা মা হে বাথরুমলে যাত গলো না কান দাদে দেখাকে তারপরে এই ওয়ালা প্যান ঢালি কুসি হলো মুখখন কোন টিয়ালো হাত দুখন টিয়ালো তারপর দিছে হলো হ্যাঁ আইও মু তো ইমান খুজাইছো কোনি গিতা দা মানে কইছ না হ্যাঁ বিহাদম আঠাল আঠাল আছে মুরা একদম খুজলে হাত লাগি আছে তারপরে তা কই তুমি কি জ্বলা কোন বসতে লেখছো কোন বসতে খাও কোন হাতে মুরা আই পুদি কামাত লাগি আছে আ না কন্দে দো আমাত লাগি আছে পানি ভাই আছে আপনা কাপুজু বড় ধুনিয়া লাগিছে তাই হয় নে এ যে মিসিং কাপুর এই গাদু মে দিছলাম আজি গাদু মাহি বার হয় আলে হে এবারে খানা দোকান হাকে বানাবি কোন গাদু মা তো মাতা নে নাকি বেলে ঘিন লাগে মো কৈছো নহয়
বুই হব পাওঁ দেই মই, কিন্তু সৰু পৰা শিক্ষা কাকো দেই, দাম সৰু কালৰ পৰা শিক্ষা কাও মই নোৱাৰো দেই, ইমান লেতেৰাত থাকিব। এই নতুনকে কামলৈ অহা ছোৱালী, আমাৰ ঘৰত কাম কৰা ছোৱালীজনীক কাম হব এটা পুতি নাকি অ পুতি কত মৰি আছগে খাব এইবোৰ, আমাৰ মাকনে জানো ক'তনো পাইগে এইবোৰ, দেখিলেই কিবা চোৰজনীৰ নিচিনা লাগে, দাঁতে চাতে ভগা সেইজনীক সেই কোনোবা ভুচিয়া দাঁত ভাঙিলে নে নে কি বেলাত লাগি ভাগিলে তাইহে জানিব। আজি মোৰ এই বৰজী আহিব, এই মোৰ ডাঙৰ ছোৱালী আহিব গাদুম, এই তাই আগত সেই উল্টা পুল্টা কৰি থাকিবি আকৌ, আমাৰ তাই আগত সেই উল্টা পুল্টা ভালে তাই আকৌ মাতন বাইদে কৈছে নহয় বোলে আজি সেই আলহী আহিব বোলে গাদুম আহিব গাদুম, মই বোলে কৈ দিয়ে কেনেকুৱা নাম আকৌ বোলো মতা নাই মাইকী বোলো, তাৰপৰা কৈছে বোলে হেৰি আখুৰাপা বোলে বাইক বোলে হ'ব হ'ব তাই হাঁহিব নালাগে, কথা শুন বাইক কথা শুন যা এতিয়া যা, আৰু সেই আগফালে চোতালখন সাৰি পেলাগে গোটেই পাত সৰিলে, আৰু গাদুম নামটো ময়ে দেখিলোঁ তাইক নিজেই কৰিলেও হয় কামবোৰ, কিনো একেবাৰে কাম কৰা ছোৱালী হ'লেহে কাম কৰিব পাৰে, মাৰ কাৰণে কথা কৈছে তেজ খোৱাব এইবোৰ ভাল আপদ গোটাই লৈছে সি গম পাব আৰু, যোনদিনাখন সেই গোটেই পইচা পাতিয়ে সোণৰ আঙঠে চাঙঠে সেই অলংকাৰ চলংকাৰ লৈ পিনি পকাব সেইদিনাখন গম পাই যাব মাৰ কাৰণে। আজি পিছে মোৰ মনটো ভাল লাগি আছে, বৰজী আহিব নহয় আজি গৰম বন্ধত মাটিতো আহিম বুলি কৈছে, ঘণ্টা বটনটো দবাই থৈ দিয়ক।